মই ভালকৈ কথা ক'ব নোৱাৰো। আজি উচুপি উঠিছে তেওঁ। বৰ কষ্টত দিন কটাবলগীয়া হৈছে। বিখ্যাত খোলবাদ্যৰ সাধক আজি তেওঁ দিন কটাবলগীয়া হৈছে এখন হুইল চেয়াৰত। আজি এখন হুইল চেয়াৰত বহিয়ে তেওঁ সময় গণিছে। অৰ্থৰ অভাৱত তেওঁক দিব পৰা নাই উন্নত চিকিৎসা। দেৱবাদ্য হিচাপে খ্যাত খোলবাদ্যৰ সাধক তথা খোলবাদ্যৰ সমল ব্যক্তি গোবিন্দ মহন্ত সত্ৰীয়া সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে অহৰ্নিশে চেষ্টা চলোৱা গোবিন্দ মহন্ত বৰ্তমান বিশেষ ৰোগত আক্ৰান্ত হৈ হুইল চেয়াৰত বহিয়ে দিন কটাবলগীয়া হৈছে। নমস্কাৰ, আপুনি সমূহ ৰাইজক অসুস্থৰ কাৰণে না বৰ অসুখৰ কাৰণে কোনো ভালকৈ কথা ক'ব নোৱাৰোঁ। অসম চৰকাৰ শিপিনী হেৰি পাণ্ডাৰ পৰা এম পি যোগেদি মই সহায় পাইছিল, সেইখিনি চাপিছে নহয়। তাৰপৰি বাসুদেৱ মহন্ত ননিগোপাল মহন্ত আৰু খবৰুৱা আৰু বিভিন্নজনে অসমত সহযোগত বাংগালোৰত চিকিৎসা কৰাই আহিলোঁ। বাল্যবন্ধু সুমংগল ডাক্তৰ সুমংগল হৈকে এইখন হৈছে চেয়াৰ দিয়াত সুবিধা হৈছে। মই বিশেষ ক'ব নোৱাৰোঁ। শিশুকালৰে পৰা খোলবাদ্যৰ চমক সৃষ্টি কৰি অহা যোৰহাট তিতাবৰৰ ব্যক্তি গোবিন্দ মহন্ত 1996 চনৰ পৰা খোলবাদ্যৰ প্ৰশিক্ষক হিচাপে তথা মহন্তৰ তত্ত্বাৱধানতেই সহস্ৰাধিক শিক্ষাৰ্থীয়ে খোলবাদ্যৰ প্ৰশিক্ষণেৰে প্ৰশিক্ষিত হৈ উঠিছে। এইসকল প্ৰশিক্ষাৰ্থীৰ মাজৰ পৰাই বৰ্তমানলৈকে অসম সত্ৰ মহাসভাৰ পাঠ্যক্ৰম ভিত্তিত ডিব্ৰুগড় বিশ্ববিদ্যালয়ে প্ৰায় অৰ্ধ শতাধিক প্ৰশিক্ষাৰ্থীক বাদ্য বিশাৰদ উপাধি প্ৰদান কৰিছে। ইফালে গোবিন্দ মহন্ত আজি কেইবছৰমান আগতে স্নায়ু ৰোগত আক্ৰান্ত হৈ বৰ্তমান হুইল চেয়াৰত বহিয়েই দিন কটাবলগীয়া হৈছে। চৰকাৰৰ পৰা কিছু সাহায্য লাভ কৰিছিল যদিও সেই সাহায্য মাথো সামান্য চিকিৎসাহে কৰিব পাৰিলে। মহন্ত আৰু তেওঁৰ পত্নীয়ে অনুৰোধ জনায় যে উন্নত চিকিৎসাৰ বাবে চৰকাৰৰ লগতে দল সংগঠনক, যদি কোনো সুহৃদয় ব্যক্তিয়ে তেওঁলোকক সহায় কৰিব বিচাৰিছে তেন্তে ফোন নম্বৰ 9101122453 নম্বৰত যোগাযোগ কৰিবলৈ তেওঁলোকে আহ্বান জনাইছে। এতিয়া বৰ্তমান আমি এওঁ শুভাকাংক্ষীসকলৰ লগতে মোৰ স্বামীতে শুভাকাংক্ষীসকলৰ লগতে গুৱাহাটী শুভাকাংক্ষীৰ লগতে আমাৰ অসমৰ বিভিন্ন শুভাকাংক্ষীয়ে সহায় সহযোগিতা কৰাৰ কাৰণে আমি বৰ্তমান চলি আছোঁ। যদি সেইখিনিয়ে আমাৰ চাফিচিয়েণ্ট নহয়, চৰকাৰৰ ওচৰত আমি এটাই অনুৰোধ যে আমাক আৰ্থিকভাৱে এটা অনুদান দিয়ে। কাৰণ আজি 4-5 বছৰ দি মোৰ স্বামীৰ বাবে একো ইনকম নাই, কেনেকৈ চলিম, কেনেকৈ খাম, ক'ত পাম, কিমানক খুজিম। চৰকাৰৰ ওচৰত এটাই অনুৰোধ আৰু লগতে হেৰি সাংস্কৃতিক মন্ত্ৰী বিমল বৰা চাউলো এখন এপ্লিকেশ্যন দিয়া হৈছে, আবেদন দিয়া হৈছে আৰ্থিক সাহাৰ্যৰ কাৰণে। গতিকে চৰকাৰৰ ওচৰত এটাই অনুৰোধ, ৰাজ্যৰ ওচৰত এটাই অনুৰোধ, আমাক সহায় কৰক, আমি কেনেকৈ চলিম, কি কৰিম। আৰু এওঁ যেতিয়া খোজকাঢ়িব নোৱাৰা অৱস্থা হৈছিলে তেতিয়া এওঁ বাল্যকালৰ বন্ধু ডক্টৰ সুমংগল শইকীয়াই হুইলচেয়াৰ এখন এওঁ মোৰ স্বামীটোৰ পদক গিফ্ট দিছে, সেইখন দিয়াৰ কাৰণে মই অকণ সহায় পাইছোঁ। আৰু লগতে মই মাৰ ঘৰত থাকিবলগা হৈছে, মই 7 জানুৱাৰী 7 তাৰিখে আমি গুৱাহাটীৰ পৰা যোৰহাটলৈ আহিলোঁ।
অবশ্যই ফেব্রুয়ারি মাহত বেহারী পেপারটা হওয়ার কারণে অল্পমানে শারীরিক অসুস্থ হল, নার্ভ প্রবলেমটি বেশি হয়ে গেল, বেশি হয়ে যাওয়ার কারণে উঠিব না অবস্থা হয়ে গেল, মো বহুত কষ্ট হয়েছে। মানে সরকারকে এটাই অনুরোধ জানাইছো, আমার আর্থিকভাবে সাহায্য দিও, কারণ ফিজিওথেরাপি করব কারণে পয়সা লাগিব, কত পাম পয়সা, কেন করিম কি করিম, গতি সরকার সব এটাই অনুরোধ আমাকে সহায় কর, আর্থিকভাবে সহায় কর, মানে কি কম আর মানে আর একু কব ন। যোরহাটৰ পৰা জিন্টু দেউধাই ফুকনৰ ৰিপৰ্ট, ট্ৰাইমেট।